गुड मर्निंग स्टूडेंट्स आज तुम लोग मैं लेसन फोर डॉक्सरी लार्नस अबाउट द पंचायत पाठ तो भांगनी कम और बुझा दीम तुम लोग भल्ड भिडिओ मन दी शुनबा डु यू नो हु बिल्ड्स आवर रोड्स ब्रिजेस एंड ऑफिस बिल्डिंग्स फ्रॉम व्हेयर डज द मनी टू बिल्ड ऑल दिस कम इन ग्रुप्स डिस्कस हाउ गवर्नमेंट मनी इज स्पेंड फॉर पब्लिक वेलफेयर What will you do to help people who are old, unwell, or homeless? In this lesson, you will read about how panchayats spend money for the people. Do you know who builds our roads, bridges, and office buildings? Tumaluke janane amar rasta poduli bilak aru dolong homu aru jibilak of kajyalayor office building mane kajyalayor jibilak building hebur kune banai tumaluke janane From where does the money to build all this come? এই সকলোবিলাক কাৰ্য সম্পন্ন কৰিবৰ কাৰণে এই সকলোবোৰ কাম ৰাস্তা পদূলি দলং অফিচ বিল্ডিং বনাবৰ কাৰণে পইচা ক'ৰ পৰা আহে তোমালোকে জানানে ইন গ্ৰুপছ গ্ৰুপত ডিছকাছ হাউ গভৰ্ণমেণ্ট মানি ইজ স্পেণ্ড ফৰ পাব্লিক ৱেলফেয়াৰ তোমালোকে গ্ৰুপত আলোচনা কৰিবা যে চৰকাৰে এই ৰাইজৰ জনসাধাৰণৰ উন্নয়নৰ কাৰণে এই পইচাসমূহ কেনেদৰে স্পেণ্ড কৰে মানে খৰচ কৰে তোমালোকে গ্ৰুপত আলোচনা কৰা হোৱাট উইল ইউ ডু টু হেল্প পিপল হু আৰ অল্ড আনৱেল অৰ হোমলেছ তোমালোকে কেনেদৰে বৃদ্ধ মানুহক মানে বুঢ়া বয়সীয়াল মানুহক আৰু যিবিলাক সুস্থ নহয় অসুখীয়া লোকক আৰু হোমলেছ যাৰ ঘৰ বাৰী নাইকিয়া এনেকুৱা লোকবিলাকক তোমালোকে কেনেদৰে সহায় কৰিবা In this lesson, you will read a lesson, a part two, tumaluke pohiboloi paba about how panchayat spend money for the people. Panchayate raizor janasadharanor karone kenedore poisa kharos kore ba spend kore. Tumaluke ei part two pohi tumaluke gyan labh koriba ba janiba. Ete bhalore mon di huniba. Doxori is a student of class 8. of Disangmukh Janajati High School. Her babu, father, Konkemili takes her to school on his bicycle. She loves the bicycle ride for she gets to know how new things every day. Doxori means a necklace of beads the missings usually wear in festival time. Doxori is a student of class 8 of Disangmukh Janajati High School. Doxori namor swalijoni দিচাংমুখ জনজাতি হাই স্কুলৰ ক্লাছ এইটৰ এগৰাকী ছাত্ৰী তাইৰ নামটো হৈছে ডক্সৰী হাৰ বাবু ফাদাৰ কংকেমিলি টেক্স হাৰ টু স্কুল অন হিজ বাইচাইকেল তাইৰ দেউতাকক বাবু বুলি কয় কংকেমিলি যাৰ নাম হৈছে কংকেমিলি টেক্স হাৰ টু স্কুল অন হিজ বাইচাইকেল তাইক সদায় স্কুললৈ বাইচাইকেলত এই ছবিখনত দেখিছা নহয় দেউতাকে ডক্সৰীক সদায় স্কুললৈ বাইচাইকেলত লৈ যায় চি লাভছ দ্য বাইচাইকেল ৰাইড ফৰ চি গেটছ টু ন' নিউ থিংছ এভৰি ডে তাই বাইচাইকেলত উঠি স্কুললৈ গৈ বহুত ভাল পায় মানে এই চাইকেলত উঠি যোৱা কামটো তাই খুব ভাল পায় কাৰণ ইয়াৰ পৰা তাই সদায় দেউতাকৰ পৰা এনেকৈ চাইকেলত গৈ স্কুললৈ গৈ থাকোঁতে দেউতাকৰ পৰাই সদায় নতুন নতুন কথা শিকিবলৈ পায় চি গেটছ টু ন' মানে সদায় নতুন নতুন কথা জানিব পাৰে চি গেটছ টু ন' নিউ থিংছ এভৰি ডে প্ৰত্যেক দিনাই তাই নতুন কথা শিকিব পাৰে ডক্সৰী মিনছ এ নেকলেছ অফ বিটছ দ্য মিচিং ইউজুৱেলি ৱেয়াৰ ইন ফেষ্টিভেল টাইম ডক্সৰী নামটোৰ শব্দটোৰ বা নামটোৰ অৰ্থ হৈছে এডাল ডিঙিত পিন্ধা হাৰ নেকলেছ মানে ডিঙিত পিন্ধা এডাল নেকলেছ বা হাৰৰ নাম যিডাল মিচিং জনজাতিসকলে তেওঁলোকৰ উৎসৱৰ টাইমত পৰিধান কৰে মিচিং জনজাতিৰ তিৰোতাসকলে তেওঁলোকৰ উৎসৱৰ টাইমত বা সময়ত পৰিধান কৰা এডাল হাৰ ডিঙিত পিন্ধা হাৰ ডক্সৰী ইজ নট ডেট ইয়ৰ পঞ্চায়ত অফিচ বাবু এইটো তোমালোকৰ পঞ্চায়তৰ অফিচটো নহয়নে দেউতা বাবু মানে তাই দেউতাকক কৈছে কংকেমিলি উত্তৰ দিছে ইয়েছ মাই চাইল্ড ইট হেজ গট এ নিউ চাইনবোৰ্ড হয় মোৰ ফোন বা মোৰ নিজৰ সন্তানক মাতিছে আৰু মৰমত মাজনী হয় মোৰ মাজনী ইট হেজ গট এ নিউ চাইনবোৰ্ড
ইয়াত এখন নতুন নামফলক লগোৱা হৈছে। ডক্সৰী, বাট হোৱাট ইজ এ পঞ্চায়ত বাবু? ডক্সৰীয়ে দেউতাকক সুধিছে যে দেউতা, কিন্তু দেউতা পঞ্চায়ত মানেনো কি হয় সুধিছে। কংকে মিলি, লং এগো ডক্সৰী পঞ্চায়ত মিণ্ট এ চিষ্টেম অফ গভৰ্ণেন্স বাই ফাইভ এল্ডাৰলি মেন কল্ড পাঞ্চ গ্ৰামীণ প্ৰমুখ। দেয়াৰ ৱৰ্ড ৱাজ দ্য ৰুল, দেয়াৰ ৱাজ ন' কোৱাৰেল এমং দ্য ভিলেজাৰ্চ বিকজ দে ৰেচপেক্টেড দেয়াৰ গ্ৰাম প্ৰমুখ। কংকে মিলিয়ে কৈছে, ৰিপ্লাই দিছে, লং এগো ডক্সৰী, বহু বছৰ আগতে ডক্সৰী পঞ্চায়ত মিণ্ট, পঞ্চায়ত মানে আছিল, এ চিষ্টেম অফ গভৰ্ণেন্স বাই ফাইভ এল্ডাৰলি মেন কল্ড পাঞ্চ গ্ৰামীণ প্ৰমুখ। বহু আগতে পঞ্চায়তে গাঁৱৰ পাঁচজনীয়া বয়সীয়াল লোকৰ দ্বাৰা চলোৱা প্ৰশাসন বুজাইছিল। পঞ্চায়তে কি বুজাইছিল? গাঁৱৰ পাঁচজনীয়া, ফাইভ এল্ডাৰলি মেন বুলি কৈছে যে ফাইভ এল্ডাৰলি মেন মানে পাঁচজনীয়া বয়সীয়াল লোকৰ দ্বাৰা চলোৱা শাসন বা প্ৰশাসন বুজাইছিল। দেয়াৰ ৱৰ্ড ৱাজ দ্য ৰুল, তেওঁলোকৰ কথাই কি আছিল? শাসন আছিল, আইন আছিল। তেওঁলোকে যিটো কথাই কৈছিল সেই কথাটোৱে তেওঁলোকৰ গাঁওবাসীৰ কাৰণে আইন আছিল। দেয়াৰ ৱাজ ন' কোৱাৰেল এমং দ্য ভিলেজাৰ্চ বিকজ দে ৰেচপেক্টেড দেয়াৰ গ্ৰাম প্ৰমুখ। গাঁওবাসীৰ মাজত কোনো ধৰণৰ কাজিয়া পেচাল নহৈছিল কাৰণ তেওঁলোকে তেওঁলোকৰ গাঁও প্ৰমুখসকলক, গাঁৱৰ এই পঞ্চায়তৰ মুখিয়াল পাঁচজনক মানে বহুত সন্মান কৰিছিল। ডক্সৰী, ইউ আৰ নট অল্ড এণ্ড য়েট ইউ আৰ ইন দ্য পঞ্চায়ত। দেউতাকক তাই সুধিছে, তুমিতো বুঢ়া নহয় তথাপিও তুমি পঞ্চায়তত আছা। কংকে মিলি, ইউ চি নাওৱে ডেইজ এনি ওৱান হু ইজ এবভ 21 কেন কণ্টেষ্ট পঞ্চায়ত ইলেকশ্যন। এ পঞ্চায়ত ইজ দ্য বডি ডেট ইজ ৰেচপনচিবল ফৰ দ্য ডেভেলপমেণ্ট অফ ভিলেজেছ। The panchayat is a very important institution for social change, you know. The constitution of India grants power to the panchayat to raise taxes, plan development schemes and work for local development. Konke miliye koise, you see. Sua, nowadays, ajikali, anyone who is above 21 can contest panchayat election. আজিকালি 21 বছৰৰ ওপৰৰ যিকোনো লোকে নিৰ্বাচনত মানে পঞ্চায়তৰ নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিব পাৰে। এ পঞ্চায়ত ইজ দ্য বডি ডেট ইজ ৰেচপনচিবল ফৰ দ্য ডেভেলপমেণ্ট অফ ভিলেজেছ। গাঁৱৰ উন্নয়নৰ বাবে পঞ্চায়ত, গাঁৱৰ উন্নয়নৰ বাবে দায়বদ্ধ প্ৰধান অংগ হৈছে পঞ্চায়ত। মানে এখন পঞ্চায়তখন মানে গাঁও এখনৰ উন্নয়নৰ কাৰণে মানে দায়িত্বশীল বা দায়বদ্ধ হোৱা এটা প্ৰধান অংগ হৈছে পঞ্চায়ত। দ্য পঞ্চায়ত ইজ এ ভেৰি ইম্পৰ্টেণ্ট ইনষ্টিটিউশ্যন ফৰ ছ'চিয়েল চেঞ্জ, ইউ ন', তুমি জানানে পঞ্চায়ত সামাজিক পৰিৱৰ্তনৰ, সমাজ এখনৰ পৰিৱৰ্তনৰ বা উন্নয়নৰ বাবে পঞ্চায়ত এটা অতি গুৰুত্বপূৰ্ণ অনুষ্ঠান, ভেৰি ইম্পৰ্টেণ্ট ইনষ্টিটিউশ্যন মানে গুৰুত্বপূৰ্ণ অনুষ্ঠান। দ্য কনষ্টিটিউশ্যন অফ ইণ্ডিয়া মানে ভাৰতৰ সংবিধানে grants power to the panchayat, panchayatok khyamata pradan korise, bharator sangbidhan khone panchayatok khyamata pradan korise ki ki khetra, to raise taxes, kor hongroh koribole, raise taxes mane kor hongroh koribole, plan development schemes unnayanor asoni prostut koribole, and work for local development aru sthaniya unnayanor babe kaam koribole khyamata pradan korise।